Hello student, welcome to aspireacademy. I am Nasrin, your English teacher. Today we are going to study the snake and the mirror. Eto tomalokor behavior unit 5 hoy. Eto hoise eta short story aru eto ki hoise Malayalam language or pora translate korise English hole aru yare author hoise Vaikom Muhammad Bashir. ঠিক আছে তেখেতৰ মালায়ালামত লিখা এটো ইংলিছলৈ ট্ৰান্সলেট কৰিছে ভি আব্দুল্লাহ। এতিয়া আমি স্টাৰ্ট কৰিম চেপ্টাৰটো। প্ৰথমতে আমি চাও বিফোৰ ইউ ৰিডত কি ইনষ্ট্ৰাকচন দিয়া আছে। Do you like to look at yourself in the mirror? What do you think about at such times? তোমালোকে মিৰৰত নিজকে চাই ভাল পোৱা নে আৰু যেতিয়া তোমালোকে নিজকে মিৰৰত দেখা তেতিয়া কি ভাবা এনেকুৱা সময়বিলাকত Have you ever seen a dog, a cat or a bird look into a mirror? What do you think it sees? আৰু কোৱেশ্চন কৰিছে যে তোমালোকে কেতিয়াবা যিকোনো জীৱ-জন্তুৰ মিৰৰত চোৱা দেখিছা নেকি সাপোজ ডগ হওক বা ক্যাট হওক বা কিবা এটা বাৰ্ডে কেতিয়াবা মিৰৰত চোৱা দেখিছা নে What do you think it sees? আৰু যদি দেখিছা তেনেহলে এনেকুৱা জীৱ-জন্তু বিলাকে মিৰৰখনত চোৱা পাছত কি দেখিছে বুলি ভাবা তোমালোকে কাৰণ এই ষ্টৰীটো তেনেকুৱাই হয় তোমালোকে টাইটেলটোৰ পৰা গম পাইছা The snake and the mirror ইয়াতে এটা স্নেক থাকিব obviously আৰু স্নেকটোৱে হয়তো মিৰৰত নিজৰ ৰিফ্লেকশন চাইছে সেইকাৰণে আমাক ইনষ্ট্ৰাকচনত কোৱেশ্চন কেটা কৰিছে Now read this humorous story about a doctor, a snake and a mirror. এটো এটা বহুত humorous story হয় বহুত হাঁহি উঠিব একদম short story হয় আমি এটা পঢ়িবলৈ আৰম্ভ কৰো Has a snake ever coiled itself round any part of your body? A full-blooded cobra. প্ৰথমতে এটো এটা কোৱেশ্চন কৰিছে আৰু কোৱেশ্চনটো কোনে কৰিছে যোনজন কৈছে ডক্টৰ বুলি সেই ডক্টৰজনে কোৱেশ্চনটো কৰিছে যে কেতিয়াবা এটা স্নেকে তোমাৰ বডিৰ যিকোনো এটা পাৰ্টত কইলড কৰিছে নে কইল কৰা মানে হৈছে যেতিয়া ৰাউন্ড কৰি পেলে স্নেকটোৱে কি কৰে স্নেকে যদি মানুহক ধৰে বা যিকোনো এটা প্ৰাণী যেতিয়া ই প্ৰেটো ধৰিব যায় তেতিয়া কি কৰে ই ৰাউন্ড কৈ মেৰিয়াই ধৰে সেইটো কইল কৰা বুলি কয় ঠিক আছে এনে ধৰণে তোমাৰ যিকোনো এটা বডি পাৰ্টত ধৰিছে নেকি আৰু হেতু এটা যদি ফুল ব্লাডেড কোবৰা হয় ঠিক আছে কোবৰা স্নেকে কেতিয়াবা ধৰিছে নেকি কোৱেশ্চন কৰিছে All of us fell silent. The question came from the homeopath. আৰু এই কোৱেশ্চনটো কোনে কৰিছে হোমিওপ্যাথি ডক্টৰ এজনে কৰিছে সেই ডক্টৰজনে কোৱেশ্চনটো কৰিলত নেৰেটৰজনে কৈছে যে সকলে মনে মনে বহি আছিল কাৰণ হয়তো কাৰোৰে এনেকুৱা এটা এক্সপেৰিয়েন্স হোৱা নাই লাইফত The topic came up when we were discussing snakes. আৰু এই টপিকটো কেতিয়া আহিছিলে যেতিয়া তেওঁলোকে স্নেকৰ কথা ডিসকাস কৰি আছিল ক্লাছত স্নেকৰ কিছুমান টপিক ডিসকাস হৈ আছিল আৰু সেই মুহূৰ্ততে ডক্টৰজনে কোৱেশ্চনটো কৰিছিল We listened attentively as the doctor continued with his tale. আৰু নাৰেটৰে তাৰ পাছতে কি কৰিছে এই ডক্টৰে কোৱেশ্চনটো কৰিছে বুলি দিলে দেন তেওঁ যোনটো এটো টেলটো এতিয়া ডেসক্ৰাইব কৰিব সেই টেলটো হৈছে বা সেই ষ্টৰীটো হৈছে ডক্টৰজনৰ আৰু তেখেতে এতিয়া তেওঁৰ লাইফৰ এনেকুৱা এটা এক্সপেৰিয়েন্সৰ কথা ক'ব গৈ আছে যোনটোৰ ওপৰতে ষ্টৰীটো হয় এতিয়াৰ পৰা এইখিনি নাৰেটৰটো হৈছে ডক্টৰজন ঠিক আছে এতিয়া এইখিনি ডক্টৰজনৰ টেলটো হয় It was a hot summer night about 10 o'clock. এটা পুৰণা দিনৰ কথা কৈছে যেতিয়া গৰম দিন আছিল আৰু ৰাতি 10টা বাজিছিল তেতিয়া I had my meal at the restaurant and returned to my room. তেখেতে ৰাতিৰ ডিনাৰ কৰিছে তেখেতে খাদ্য খাই পেলে তেওঁ নিজৰ ৰুমলৈ আহিছে I heard a noise from above as I opened the door আৰু তেওঁ ৰুমত অহাৰ আগতে কি হৈছে তেওঁ কিবা এটা শব্দ শুনিছে নইজ মানে হৈছে কিবা সাউন্ড শুনিছে বা অলপ চিঞৰ বাখৰ নিচিনা শুনিছে গতিকে তেওঁ দুৱাৰখন খুলিলে The sound was a familiar one আৰু এই সাউন্ডটো খুব চিনাকি আছিল familiar মানে হৈছে আগে পিছে তেখেতে শুনিছে বা দেখিছে গতিকে এটা এটা familiar sound আছিল One could say that the rats and I shared the room আৰু সাউন্ডটো শুনি এনেকুৱা লাগিছিল হয়তো কিছুমান নিগনিয়ে উৎপাত কৰিছে বা নিগনি হেটো সাউন্ড হয় সেই কাৰণে কৈছে যে এটো তেওঁৰ ফ্যামিলিয়াৰ সাউন্ড আছিল আৰু সেই নিগনি বিলাকৰ লগত কি হৈছিল তেওঁ ৰুমটো শেয়াৰ কৰিছিল অৰ্থাৎ তেওঁ ৰেন্টেল ৰুম এটাত আছিল আৰু তেখেতে কি কৰিছিল ৰুমটোত হয়তো নিগনিৰ উৎপাতটো আছিল গতিকে তেওঁ সেই ৰুমটো নিগনি বিলাকৰ লগত শেয়াৰ কৰিছিল বুলি কৈছে
I took out my box of matches and lighted the kerosene lamp on the table. আৰু সেই সময়ত ইলেক্ট্ৰিচিটিৰ ইমান কথা নাছিল পুৰণা এটা সময়ৰ কথা কৈছে গতিকে সেই সময়টোত কি হৈছিলে তেওঁ মেটচ বক্সৰ পৰা কেৰচিন লেম্পটো তেওঁ জ্বলাই লৈছে The house was not electrified. Houseটোত কি আছিলে ইলেক্ট্ৰিচিটি নাছিল গতিকে ইলেক্ট্ৰিফাইড মানে হৈছে য'ত ইলেক্ট্ৰিচিটিৰ সুবিধা নাছিল গতিকে সেইকাৰণে তেওঁ লেম্প জ্বলাইছে ইট ৱাজ আ স্মল ৰেন্টেড ৰুম আৰু ৰুমটো তেওঁ কি কৰিছিলে ৰেন্ট লৈছিল ঠিক আছে তেওঁ সেইটো ভাড়ালে লোৱা এটা ৰুম আছিল I had just set up medical practice and my earnings were meager আৰু তেওঁ কি কৰিছে ডক্টৰ শিক্ষা তেওঁ ললে ডক্টৰ শিক্ষা লোৱাৰ পাছত তেওঁ নিজৰ মেডিকেল প্ৰেক্টিছটো এতিয়া আৰম্ভ কৰিছে আৰু তেওঁ যোনটো আৰ্নিং আছে তেওঁ যোনটো ডেইলি তেওঁ যোনটো ডক্টৰে সেৱা কৰি যোনখিনি পাইছিল সেইটো বহুত মেগাৰ আছিল কৈছে ঠিক আছে মেগাৰ মানে হৈছে স্মল ইন কোৱান্টিটি অৰ্থাৎ তেওঁ বহুত বেছি টকা পইচাও তেতিয়াও আহৰণ কৰা নাছিল বা উপাৰ্জন কৰা নাছিল কাৰণ তেওঁ নতুন নতুনকে ষ্টাৰ্ট কৰিছে I had about 60 rupees in my suitcase আৰু তেওঁৰ লগত কিমান টকা আছে কৈছে কেৱল 60 টকা আছে ঠিক আছে 60 rupees along with some shirts and dhotis I also possessed one solitary black coat which I was then wearing আৰু তেওঁৰ লগত সুটকেছত আৰু কি আছে কেইখনমান ধটি আছে কেইটামান শাৰ্ট আছে আৰু তেওঁ কি কৰিছে এটা কোলা কোটটো তেওঁৰ আছিল সলিটাৰী মানে সিঙ্গল ঠিক আছে অকল এটা আছিল গটিকে তেওঁ এটা কোলা কোটটো আছিল আৰু হেতু তেওঁ সেই সময় পিনি আছিল I took off my black coat white shirt and not so white vest and hung them up আৰু তেওঁ তাৰ পাছত কি কৰিছে নিজৰ কোটটো খুলিছে তেওঁ শাৰ্ট খুলিছে আৰু যোনটো ভেষ্ট পিন্ধি আছে ঠিক আছে ভেষ্ট মানে হৈছে যোনটো তেওঁ তলত পিন্ধা গেঞ্জিটো আৰু হেতু বহুত বেছি হোৱাইট নহয় অৰ্থাৎ অলপমান হয়তো লেতেৰা হৈছে পিন্ধি থকা ভেষ্টটো গটিকে আৰু হেগেটা খুলি তেওঁ উলুমাই থলে I opened the two windows in the room. তেওঁ ৰুমত দুখন খিৰিকী আছে আৰু দুইখন খিৰিকী তেওঁ খুলিল It was an outer room with one wall facing the open yard. এই ৰুমটো তেওঁ ভাড়া যোনটো ৰুম লৈ আছিল হেতু বাহিৰ ফালে আছিল ঠিক আছে তেওঁ বাহিৰ ফালে মুখ কৰি থকা ৰুম আছিল আৰু এটা ৰুম বাহিৰৰ যোনখন ইয়াৰ্ড হয় ইয়াৰ্ড মানে হৈছে চোতাল বাহিৰৰ চোতালৰ ফালে মুখ কৰি থকা ৱাল এখন আছিল It had a tiled roof with long supporting gables that rested on the beam over the wall. আৰু তাৰে ৰুফখনত কি আছিল টাইড আছিল ভালদৰে পকি আছিল ৰুফখন আৰু এটা লগত আছিল তেওঁ গেবলছ মানে হৈছে ইয়াতে তোমালোকক দিয়া আছে upper part of a wall below a sloping roof অৰ্থাৎ তোমালোকে আসাম টাইপ ঘৰবিলাক দেখিছা নহয় জানো এই আসাম টাইপ ঘৰৰ যোনটো ওপৰৰ পাৰ্টটো যোনটো থাকে সাপোৰ্টিং ৱালখন সেইখনক গেবল বুলি কয় আৰু সেইখন আছিল বিমটোলৈকে সেনেকুৱা ধৰণৰ এটা সাপোৰ্টিং গেবল আছিল there was no ceiling কিন্তু ওপৰত একো ধৰণৰ সিলিং নাছিল there was a regular traffic of rats to and from the beam আৰু সেই কাৰণে কি আছিল সিলিং নাছিল বাবে তেওঁ ৰেগুলাৰ তাতে rats আহিছিল বা নিগনি অহা যোৱা কৰিছিল I made my bed and pulled it close to the wall তেওঁ ৰাতি আহি নিজৰ বিছনা পাৰিলে আৰু এখন ৱালৰ ওচৰলে লৈ আনিছে তেওঁ ৰাতি ৰেষ্ট কৰিব লাগিব I lay down but I could not sleep I got up and went out to the veranda for a little air but the wind god seemed to have taken time off তেওঁ কি কৰিছে শুবৰ কাৰণে তেওঁ গ'ল বিছনালে কিন্তু তেওঁ শুব নোৱাৰি উঠি আহিল তাৰ পাছত তেওঁ কি কৰিলে বাহিৰলে ওলাই আহিলে অলপমান বতাহ লবলে বুলি কিন্তু সেই সময়ত হয়তো উইন্ড গডও হয়তো ৰেষ্ট কৰি আছিল ঠিক আছে অৰ্থাৎ মানে সেই সময়ত বতাহ বলা নাছিল I went back into the room and sat down on the chair I opened the box beneath the table and took out a book the Materia Medica I opened it at the table on which stood the lamp and a large mirror a small comb lay beside the mirror তেখেতে পুনৰ ৰুমলে ঘূৰি গল যিহেতু বতাহ নাই বাহিৰত গতিকে তেওঁ ভিতৰলে ঘূৰি গল চকীত বহিলে তাৰ পাছত তেওঁ এটা বক্সৰ পৰা এখন কিতাপ উলিয়ালে মেটেৰিয়া মেডিকা বুলি তোমালোকে কিতাপখনৰ নামটো মনত ৰাখিবা তেওঁ পঢ়িবৰ কাৰণে কিতাপখন খুলি ললে আৰু লেম্পটো আছে আৰু লগতে কি আছে এখন ডাঙৰ এখন মিৰৰ আছে ঠিক আছে এখন ডাঙৰ মুখ চোৱা আইনা আছে আৰু লগতে আছে এখন সৰু কম অৰ্থাৎ পনি এখনো ওচৰতে আছে মিৰৰখনৰ One feels tempted to look into a mirror when it is near one.
obviously যেতিয়া এখন মিৰৰ দেখিব মানুহজনে নিজকে কেনেকুৱা লাগিছে চাবৰ কাৰণে এখন টেম্পটেশন ফিল কৰিব ঠিক আছে টেম্পটেড মানে হৈছে কিবা এটা বস্তু কৰিবৰ কাৰণে যোনটো মন যায় হেতুক টেম্পটেশন কয় গতিকে তেওঁ হয়তো সেই টেম্পটেশনটো ফিল কৰিছিল মিৰৰখন দেখি I took a look. In those days, I was a great admirer of beauty and I believed in making myself look handsome. আৰু গতিকে তেওঁ সেই টেম্পটেশনটো ফিল কৰি মিৰৰখন চালে আৰু সেই সময়টো তেওঁ যেহেতু ডেকা কালৰ কথা কৈ আছে আৰু তেওঁ নিজকে হ্যান্ডসাম দেখুৱাবৰ কাৰণেও ট্ৰাই কৰিছিল প্লাছ তেওঁ নিজকে গ্ৰেট এডমায়াৰ অফ বিউটি বুলি কৈছে তেওঁ ধুনীয়া বস্তু দেখিলে হেতু তেওঁ প্ৰেজ কৰিছিল বা হেতু এডমায়াৰ কৰিছিল I was unmarried and I was a doctor. I felt I had to make my presence felt. I picked up the comb and ran it through my hair and adjusted the parting so that it looked straight and neat. তেখেত সেই সময়ত আনমেৰিড হয় যেহেতু তেওঁ পঢ়া শেষ কৰি এতিয়া প্ৰেক্টিছ আৰম্ভ কৰিছে আনমেৰিড আছিল আৰু তেওঁ এজন ডক্টৰ আছিল গতিকে তেওঁ ফিল কৰিলে যে তেওঁ যেহেতু হ্যান্ডসাম বুলি অলৰেডি নিজকে তেওঁ কৈছে গতিকে তেওঁ ভাবিছিল যে তেওঁ নিজৰ প্ৰেজেন্সটো ফিল কৰাব লাগিব মানুহে যাতে তেওঁ দেখিলে চাই ঘূৰি পেলাই অৰ্থাৎ ধুনীয়া মানুহ এজন আহিছে গতিকে তেওঁ কি কৰিলে কমখন ললে ফণীখন উঠাই তেওঁ চুলিখিনি ফণিয়ালে আৰু তেওঁ যোনটো পাৰ্টিং হয় হেউতা যোনটো কোৱা হয় ন পাৰ্টিং চুলিত ফণিয়ালে হেউতাটো তেওঁ এডজাস্ট কৰি ললে Again, I heard that sound from above. আৰু এই কামখিনি কৰাৰ মাজতে তেওঁ পুনৰ সেই সাউণ্ডটো ওপৰত শুনা পালে ঠিক আছে যোনটো তেওঁ ভাবিছিল যে ৰেড বিলাকৰ সাউণ্ড হয় I took a close look at my face in the mirror. I made an important decision. I shave daily and grow a thin mustache to look more handsome. আৰু তেওঁ তাৰ পাছতে মিৰৰখনত আৰু ক্লোজলি চালে নিজকে আৰু তেওঁ নিজকে চাই তেওঁ এটা ডিসিশন ললে যে তেওঁ ডেইলি সেভ কৰিব আৰু খুব ক্ষীণকে তেওঁ মুস্তাচ গ্ৰো কৰিব ঠিক আছে আৰু যাতে তেওঁ আৰু বেছি হ্যান্ডসাম লাগে I was after all a bachelor and a doctor আৰু তাৰ পাছত তেওঁ পুনৰ নিজকে প্ৰেজ কৰি কৈছিল যে after all তেওঁ bachelor হয় তেওঁ বিয়া পতা নাই unmarried plus তেওঁ এজন doctor হয় I looked into the mirror and smiled it was an attractive smile I made another earth-shaking decision I would always keep that attractive smile on my face to look more handsome আৰু তাৰ পাছতে তেওঁ সেই ডিসিশনটো লোৱাৰ পাছত পুনৰ মিৰৰখন চাই ভাবি আছে অৰ্থাৎ তেওঁ নিজকে এডমায়াৰ কৰি আছে তেওঁ নিজৰ লুকটো এডমায়াৰ কৰি আছে গতিকে তেওঁ চাই পুনৰ হাঁহিলে আৰু হাঁহাৰ পাছত তেওঁ ভাবিছে যে তেওঁ স্মাইলটো বহুত এট্ৰেক্টিভ হয় আৰু তাৰ পাছত পুনৰ এটা আৰ্ট শেকিং ডিসিশন ললে এটো অলপ হিউমাৰ কৰি লিখিছে যে কাৰণ তেওঁ এই ডিসিশনটো পিওৰলি নিজক লৈ পেলাই লৈছিল বা সোললি নিজক লৈ লৈছিল গতিকে তেওঁ কৈছে যে এটো আৰ্ট শেকিং ডিসিশন আছিল তেওঁৰ কাৰণে আৰু তেওঁ ভাবিলে যে তেওঁৰ যোনটো এট্ৰেক্টিভ স্মাইল হেতু তেওঁ হদাই নিজৰ ফেসত ৰাখিব ঠিক আছে কাৰণ এটো স্মাইল কৰি থাকিলে তেওঁ আৰু বেছি হ্যান্ডসাম লাগে I was after all a bachelor and a doctor too on top of it আৰু তাৰ পাছত তেওঁ নিজৰ যোনটো অকুপেশন হয় এজ আ ডক্টৰ কাৰণ ডক্টৰ সমূহৰ সেই সময়ত বা এনো সোসাইটিত কি হয় সন্মানটো বেছি হয় বা মানুহে ডক্টৰ বুলি ক'লে অলপমান ভালদৰে চাই গতিকে তেওঁ কৈছে যে আফটাৰ তেওঁ এজন বেচেলৰ আছে প্লাস তেওঁ এজন ডক্টৰ হয় Again came that noise from above আৰু তেওঁ নিজকে প্ৰেজ কৰি থকা এই গুটেই মোমেন্টৰ ভিতৰত তেওঁ পুনৰ হে ওপৰৰ পৰা অহা নইজটো শুনিল I got up, paced up and down the room. Then another lovely thought struck me. আৰু তাৰ পাছত তেওঁ চকীৰ পৰা উঠি তেওঁ ৰুমটোত অহা যোৱা কৰিছে ঠিক আছে আৰু সেই সময়তে তেওঁ আৰু এটা লাভলি থট এটা তেওঁ মুৰলে আহিল তেওঁ পুনৰ আৰু এটা কথা তেওঁ চিন্তা কৰিল I would marry আৰু এবাৰ তেওঁ কি কথা চিন্তা কৰিছে তেওঁ বিয়া পাতিব তেওঁ ব্যাচেলৰ হয় তেওঁ ডক্টৰ হয় প্লাস হি ইজ আ ভেৰি হ্যান্ডসাম ম্যান তো তেওঁ ডিসাইড কৰিলে যে হি would marry I would get married to a woman doctor who had plenty of money and a good medical practice. আৰু তেওঁ কাক বিয়া পাতিব বুলি ভাবিলে এগৰাকী woman doctor ঠিক আছে তেখেতো ওয়াইফটো এগৰাকী ডক্টৰ হোৱাটো বিচাৰিছে আৰু যাৰ বহুত বেছি টকা পইচা থাকিব ঠিক আছে plenty of money plenty মানে হৈছে নাম্বাৰটো যাৰ বহুত বেছি হয় হৰকে টকা পইচা থকা প্লাস good medical practice থকা এগৰাকী ফিমেল ডক্টৰ তেওঁ বিয়া পাতিব She had to be fat for a valid reason কিন্তু তেখেতৰ এটা কন্ডিশন আছে যে তেওঁ ওয়াইফ শকত হ'ব লাগিব ঠিক আছে আৰু তাৰ কাৰণে তেওঁ এটা ভ্যালিড ৰিজন আছে If I made some silly mistake and needed to run away she should not be able to run after me and catch me আৰু তেওঁ ওয়াইফ কিহৰ কাৰণে ফেট হ'ব লাগিব বুলি কৈছে যে যদি তেওঁ কিবা silly mistake কৰে
দেন তেতিয়াহ'লে যদি শকত হয় তেওঁ অবভিয়াছলি বেছিকে দৌৰিব নোৱাৰিব গতিকে তেওঁ ৱাইফেও যাতে তেওঁ পিছে পিছে দৌৰি যাব নোৱাৰে সেইকাৰণে কৈছে যে তেওঁ যাতে কেটচ কৰিব নোৱাৰে তেওঁ মিষ্টেক কৰি পলালে সেইকাৰণে তেওঁ ৱাইফ শকত হ'ব লাগিব With such thoughts in my mind, I resumed my seat in the chair in front of the table. আৰু এইখিনি এনেধৰণে তেওঁ চিন্তা কৰি তাৰপিছত পুনৰ তেওঁ টেবুলত আহি বহিল There were no more sounds from above. Suddenly, there came a dull thud as if a rubber tube had fallen to the ground. Surely nothing to worry about it. আৰু তেওঁ টেবুলত আহি বহাৰ পাছত কি হৈছে তেওঁ কোনো ধৰণৰ আৰু চাউণ্ড শুনা নাই ওপৰৰ পৰা কিন্তু সাডেনলি কি হ'ল হঠাৎ ওপৰৰ পৰা কিবা এটা সাউণ্ড শুনা গ'ল ঠিক আছে থাৰ্ড মানে হৈছে যেতিয়া কিবা এটা হেভি বস্তু ওপৰৰ পৰা পৰে তেতিয়া যোনটো সাউণ্ড মেক কৰে সেইটো থাৰ্ড বুলি কোৱা হয় গতিকে এইটো এটা সাউণ্ড হ'ল এনেকুৱা লগা গৈছিল যে কিবা এটা ৰাবাৰৰ টিউব ওপৰৰ পৰা আহি পৰিছে আৰু গতিকে তেওঁ ভাবিলে যে কিবা ওপৰৰ পৰা পৰিছে ৰুফখন হেণ্ডাৰ নাই চিলিং গতিকে একো তেওঁ ৱৰি কৰা নাছিল Even so, I thought I would turn around and take a look. তথাপিতে তেওঁ কি কৰিলে যদিও ভাবিছে যে চিন্তা কৰিবলগীয়া একো কথা নাই কিবা ৰাবাৰৰ টিউব পৰিছে তথাপিতে তেওঁ কি কৰিলে ঘূৰি চালে পিছফালে কি পৰিছে বুলি No sooner had I turned than a fat snake wriggled over the back of the chair and landed on my shoulder. কিন্তু তেওঁ ঘূৰি চোৱাৰ লগে লগে তেওঁ ৰিয়েলাইজ কৰিলে আৰু দেখিলে যে এটা শকত স্নেক ৰিগল কৰিছে ঠিক আছে ৰিগল কৰা মানে হৈছে to move around ঠিক আছে ঘূৰি আছে তেওঁ বেক অফ দা চেয়াৰ তেওঁ চেয়াৰখনৰ পিছফালে হাতটো মুভ কৰিছে আৰু তেওঁ শোল্ডাৰত আহি পৰিছে The snakes landing on me and my turning were simultaneous যিটো সময়ত স্নেকটো আহি তেওঁ শোল্ডাৰটোত লেণ্ড কৰিছে সেইটো মুহূৰ্ততে কি কৰিছিল তেখেতে ঘূৰি চাইছিল গতিকে এই দুটা কাম simultaneously হৈছে ঠিক আছে simultaneous মানে হৈছে happening at the same time same time তে যেতিয়া কিবা এটা দুটা কাম একে সময়তে হয় সেইটো simultaneously হোৱা কয় গতিকে তেখেতেও যেতিয়া ঘূৰি চাইছে কি পৰিছে বুলি আৰু সেই মুহূৰ্ততে স্নেকটো আহি তেওঁ হাতত লেণ্ড কৰিছিল I did not jump I did not tremble I did not cry out There was no time to do any such thing আৰু তেখেতে ঘূৰি চাই যেতিয়া দেখিছে স্নেকটো আহি তেওঁ শোল্ডাৰত লেণ্ড কৰিছে তেওঁ জাপ মাৰি উঠা নাই He did not tremble তেওঁ কপা নাই tremble কৰা মানে হৈছে শেক কৰা তেওঁ কপা নাই তেওঁ চিঞৰাও নাই কিয়া কিহৰ কাৰণে কৰাইছিল কাৰণ হেবিলাক কৰিবৰ কাৰণে কোনো টাইমে নাছিল তেখেতৰ লগত The snakes slithered along my shoulder and coiled around my left arm above the elbow. Snake কি কৰিছে স্লিডাৰ কৰিলে স্লিডাৰ কৰা মানে হৈছে যেতিয়া বেকা বেকিকে যোনটো যায় স্নেকৰ যোনটো যোৱাৰ ষ্টাইল হয় তেনে ধৰণে মুভ কৰি পেলে এই শোল্ডাৰটোৰ পৰা কি কৰিলে তেওঁ লেফট আৰ্মটো এলবোৰ ওপৰখিনিত এইটো কইল কৰি ধৰিলে ঠিক আছে অৰ্থাৎ তেখেতৰ হাতখনত লেফট হেণ্ডখনত শোল্ডাৰৰ পৰা তেওঁ হাতে মেৰিয়াই ধৰিলে The hood was spread out and its head was hardly 3 or 4 inches from my face. আৰু হাতটোৱে পুৰা ফেট মেলি আছিল ঠিক আছে hood was spread মানে হাতটোৱে ফেট মেলি আছিল আৰু তাৰ তেখেতৰ মুখৰ পৰা হাতটো কেৱল 2 বা 3 বা 4 ইঞ্চ দূৰতহে আছিল অৰ্থাৎ একদম ওচৰতে হাতটোৱে তেখেতলে ফেট মেলি চাই আছে গতিকে তেওঁ চিঞৰিবও পৰা নাই তেওঁ জাম্প কৰিব নোৱাৰে বা তেওঁ ট্ৰেম্বলো কৰিব নোৱাৰে কাৰণ হাতটোৱে লগালগতে খুট মাৰিব It would not be correct to say merely that I sat there holding my breath. আৰু তেওঁ যেনেকুৱা ধৰণে বহি আছিল সেইটো পজিশনতে তেওঁ নিজৰ ব্ৰেথটো হোল্ড কৰি বহি আছে তেওঁ পৰা উশাহ নোলোৱাকে স্থিৰ হৈ বহি আছে I was turned to stone আৰু কৈছে যে তেওঁ এনেকুৱা দেখা গৈছিল as if তেওঁ এটা ষ্টোনলে পৰিণত হৈছে But my mind was very active. The door opened into darkness. The room was surrounded by darkness. In the light of the lamp, I sat there like a stone image in the flash. আৰু কিন্তু তেওঁ যদিও বডিতে তেওঁ পুৰা এজ এ ষ্টন নিচিনাকে তেওঁ স্থিৰ হৈ আছে কিন্তু তেওঁ মাইণ্ডটো এক্টিভ হৈ আছিল আৰু তেওঁ গতিকে ৰিয়েলাইজ কৰিছে যে যদি তেওঁ মুভ কৰে হাতটো নিশ্চয় তেওঁ খুদ মাৰিব আৰু তেওঁ অবভিয়াছলি কিবা প্ৰব্লেম হ'ব লাইফত দুৱাৰখন খোলা আছিল তেখেতৰ ৰুমটোৰ ৰাতি আন্ধাৰ হৈ আছে ৰুমটো পুৰা চাৰিওফালে পৰা আন্ধাৰে ঘেৰি আছে আৰু তাৰ মাজতে তেওঁ লেম্পটো আছে আৰু লেম্পটোৰ ওচৰত লেম্পটোৰ পোহৰত তেওঁ এজ এ ষ্টন নিচিনাকে তেওঁ বহি আছে
I felt then the great presence of the creator of this world and this universe. আৰু তাত সেই মোমেণ্টত যেতিয়া বহি আছিলে তেওঁ সন্মুখত ডেথ দেখা পাই আছে তো সেই মুহূৰ্ততে তেওঁ ৰিয়েলাইজ কৰিছিলে ইউনিভাৰ্ছৰ গ্ৰেট গডৰ প্ৰেজেন্সটো ঠিক আছে ক্ৰিয়েটৰ অফ দিছ ইউনিভাৰ্ছ তেখেতে সেইটো ৰিয়েলাইজ কৰিছিলে সেইটো ফিল কৰিছিলে সেই মুহূৰ্তটো God was there. Suppose I said something and he didn't like it. I tried in my imagination to write in bright letters outside my little heart the words, "Oh God." আৰু তেওঁ তেতিয়া এনেকুৱা ফিল কৰিছে যে তেওঁ ওচৰতে গড আছে আৰু হয়তো তেওঁ যোনখিনি থটছ আহি আছিল ইমান দেৰি পৰা তেওঁ মিৰৰত চাই নিজকে এডমায়াৰ কৰি আছে তেওঁ ফিউচাৰৰ কথা ভাবিছে তেওঁ কেনেধৰণে মুষ্টাচটো ৰাখিব বা কেনেধৰণে তেওঁ থাকিব তেওঁ নিজৰ প্ৰেজেন্সটো ফিল কৰাব কজ হি ৱাজ ভেৰি হেণ্ডছম বুলি তেওঁ ভাবিছিল তো ইমানখিনি থটৰ ভিতৰত ভাবিছিল যে তেওঁ নিশ্চয় কিবা এটা তেওঁ ভবা বস্তু ভাল পোৱা নাছিল আৰু তেওঁ নিজকে তেওঁ ইমেজিন কৰিব ট্ৰাই কৰিছে যে তেওঁ সেই মোমেণ্টত তেওঁ হাৰ্টৰ পৰা লিখিছে ভগৱানক ভাবিছে There was some pain in my left arm. It was as if a thick leaden rod, no, a rod made of molten fire, was slowly but powerfully crushing my arm. আৰু যেহেতু হাফটোৱে তেওঁ লেফ্ট আৰ্মটো কি কৰিছে কইল কৰি ৰাখিছে মেৰিয়াই ধৰি আছে গতিকে তেওঁ পেইন ফিল কৰিছে নিজৰ লেফ্ট আৰ্মত আৰু এইটো এনেকুৱা ফিল হৈছে যে কিবা এটা যেন ৰড এডাল আহি তেওঁ হাতত ধৰিছে দেন তেওঁ কৈছে যে নো a rod made of molten fire কিন্তু এইটো একচুৱেলি এনে ঠিক লিডেন ৰড নহয় এইটো এটা ৰড হয় যোনটো পুৰা গলি থকা ফায়াৰৰ পৰা বনা ঠিক আছে আৰু এইটোৱে স্লোলি লাহে লাহে কিন্তু পাৱাৰফুলি তেওঁ আৰ্মটো ক্ৰাছ কৰি আছে পুৰা লাহে লাহে হাফটোৱে যিহেতু কইলটো বেছি যদি কৰি দিছে বেছিকে যদি পাক মাৰি ধৰিছে তেনেহলে তেওঁ ভিতৰৰ পৰা ক্ৰাছ হৈছে হাৰ্ডলি The arm was beginning to be drained of all strength. What could I do? আৰু তেওঁ সেইটো মুহূৰ্ততে ৰিয়েলাইজ কৰিছে যে তেওঁ আৰ্মৰ যোনখিনি ষ্ট্ৰেংথ আছিলে সেইখিনি লাহে লাহে নোহোৱা হৈ গৈছে ড্ৰেইন হৈ যোৱা মানে হৈছে সেইখিনি তেওঁ ষ্ট্ৰেংথখিনি হেৰাই গৈছে আৰু তেওঁ ভাবিছে তেওঁ কি কৰিব At my slightest movement, the snake would strike me. That lurked 4 inches away. যদি তেওঁ অলপমানো যদি স্লাইটো যদি মুভ কৰে অকমান মুভমেন্টটো যদি স্নেকটোৱে ডিটেক্ট কৰিব পাৰে সি লগালগ তেখেতক খুট মাৰিব আৰু তেওঁ ষ্ট্ৰাইক কৰিব আৰু কৈছে যে ডেথ লাৰ্ক 4 inches away. ডেথটো তেওঁৰ পৰা কেৱল 4 inches দূৰতে আছিল লাৰ্ক কৰা মানে হৈছে কিবা এটা বস্তু যেতিয়া লুকাই পেলাই থাকে কিবা ইল ইন্টেনশন লৈ সেইটোক লাৰ্কিং কৰি থকা কয় বা লাৰ্ক কৰা কয় গতিকে কৈছে যে ডেথ তেওঁৰ পৰা কেৱল 4 inch দূৰত আছিল Suppose it struck, what was the medicine I had to take? আৰু তাৰ পাছত তেওঁ মাইণ্ডটো যিহেতু বহুত এক্টিভ হৈ আছে যদি তেওঁ স্থিৰ হৈ আছে ষ্টনৰ নিচিনা তেওঁ ভাবিছে যদি হাপতে তেওঁক ষ্ট্ৰাক কৰে বা খুটে তেতিয়াহ'লে তেওঁ কি মেডিচিন ল'ব There were no medicines in the room. I was but a poor, foolish and stupid doctor. আৰু তেওঁ ভাবিছে কি মেডিচিন ল'ব কিন্তু ৰুমত সেইটো মুহূৰ্তত একো মেডিচিন নাছিলে তেওঁ কৈছে যে তেওঁ এজন দুখীয়া এণ্ড ফুলিছ ডক্টৰ হয় কেৱল and stupid doctor. I forgot my danger and smiled feebly at myself. তেওঁ হেতু যেতে ভাবিলে যে he was just a foolish and stupid doctor. তেতিয়া তেওঁ নিজৰ যোনটো সিচুৱেশন হৈ আছে ইমান এটা পোৰ যোনটো সিচুৱেশনত তেওঁ আছে হেতু কথা ভাবি তেওঁ নিজৰ ওপৰত হাঁহি উঠিল ঠিক আছে তেওঁ feebly smile কৰিছে নিজৰ ওপৰতে তেওঁ মানে হাঁহিছে It seemed as if God appreciated that. আৰু এনেকুৱা ফিল কৰিলে যে তেওঁ যেহেতু নিজৰ সিচুৱেশনটোৰ ওপৰত হাঁহি উঠিছে নিজকে তেওঁ নিজলে তেওঁ পুতো উপজিছে ঠিক আছে ফিবলি স্মাইল কৰা মানে হৈছে তেওঁ পুতো তেওঁ মুখৰ পৰা হাঁহি ওলাইছে তেওঁ খুব ষ্ট্ৰেংথ নথকা এটা হাঁহি আৰু গতিকে তেওঁ হেতু এনেকুৱা দেখা গৈছে গডে হয়তো সেই সিচুৱেশনটো এপ্ৰিচিয়েট কৰিলে বা তেওঁ নিজকে যেতিয়া ভাবিলে হি ওয়াজ জাস্ট আ ফুলিশ এণ্ড ষ্টুপিড ডক্টৰ গডে হয়তো হেতু এপ্ৰিচিয়েট কৰিছে The snake turned its head It looked into the mirror and saw its reflection. I do not claim that it was the first snake that had ever looked into a mirror. আৰু তাৰ পাছতে হেতু মুহূৰ্ততে তেওঁ নিজৰ ওপৰত পুতৌ জন্মি যোনটো হাঁহিলে হেতু টাইমতে কি কৰিলে স্নেকটোৱে নিজৰ হেডটো টাৰ্ণ কৰি পেলাই স্নেকটোৱে মিৰৰখন দেখিলে ঠিক আছে ওচৰতে যোনখন লাৰ্জ মিৰৰ আছে সেইখন দেখিলে এণ্ড নিজৰ ৰিফ্লেকশ্যনটো তাতে দেখিলে ডক্টৰজনে কৈছে যে I do not claim that it was the first snake that had ever looked into a mirror, but it was certain that the snake was looking into the mirror. আৰু তেওঁ কৈছে যে তেওঁ কেতিয়াও ক্লেইম নকৰে যে এইটো হয়তো ফাৰ্ষ্ট স্নেক হয় যোনে এখন মিৰৰ দেখিছে
কিন্তু তেওঁ সাৰ্টেনলি এটো ক'ব পাৰে যে এই স্নেকটোৱে মিৰৰখনত চাইছে নিজক ঠিক আছে হয়তো বেলেগ মিৰৰৰ নিজৰ বেলেগ মিৰৰটো হয়তো কিছুমান স্নেকে ৰিফ্লেকশন দেখিছে বাট এই স্নেকটোৱে যেতিয়া মিৰৰখনৰ নিজৰ ৰিফ্লেকশনটো দেখিলে সি চাবলৈ ষ্টাৰ্ট দিলে was it admiring its own beauty আৰু তেওঁ যেতিয়া কোৱেশ্চন কৰিছে যেতিয়া সি নিজৰ ৰিফ্লেকশনটো দেখিলে তেতিয়া স্নেকটোৱে নিজৰ বিউটিটো এডমায়াৰ কৰি আছিল নেকি the way he did earlier ঠিক আছে ডক্টৰে কৰাৰ নিচিনাকে স্নেকটো নিজৰ ৰিফ্লেকশনটো চাই পেলাই এডমায়াৰ কৰিছে নেকি was it trying to make an important decision about growing a mustache or using eyeshadow and mascara or wearing a vermilion spot on its forehead আৰু ভাবিছে যে ডক্টৰজনে যেনে ধৰণে তেওঁ লুকটো আৰু বেছি হ্যান্ডসাম কৰিব কাৰণে যি ধৰণে ডিসিশন লৈ আছিল বা যি ধৰণে ভাবি আছিল এটো কৰিলে ভাল হ'ব এটো কৰিলে ভাল হ'ব এই স্নেকটো চাই পেলে নিজৰ ৰিফ্লেকশনটো চাই তেনেকুৱা ভাবিছে নেকি ই মেবি কিবা ইম্পৰ্টেন্ট ডিসিশন লৈ আছিল নেকি টু about growing a mustache or using eyeshadow and mascara যোনবোৰ জেনাৰেলি লুকটো বা বিউটিটো এনহান্স কৰিব কাৰণে মানুহবিলাকে ইউজ কৰে বা ওমেনে জেনাৰেলি ইউজ কৰে or maybe wearing a vermilion spot on its forehead or vermilion spot lobo niki vermilion mane hoise juntu reddish orange color maybe tenukwa dhone eta foot lobo niki juntu henduror color hoy he did not know anything for certain what sex was this snake was it male or female I will never know for the snake unwound itself from my arm and slowly slithered into my lap আৰু ডক্টৰজনে কৈছে যে তেওঁ একো কথা সাৰ্টেনকে নাজানে তেওঁ কোনো কথা সিওৰকে নাজানে আৰু তেওঁ কেতিয়াও স্নেকটো মেল নে ফিমেল আছে ইয়াৰ সেক্স কি আছে এটো কথাও কেতিয়াও নাজানিব I will never know for the snake unwound itself from my arm and slowly slithered into my lap কাৰণ স্নেকটোৱে লাহে লাহে নিজকে তেওঁ হাতখনৰ পৰা কইল কৰি আছিল হেতু বা আনৱাইন্ড কৰে ঠিক আছে আনৱাউন্ডটো হৈছে আনৱাইন্ডৰ পাষ্ট ফৰ্ম গতিকে হি নিজকে লাহে লাহে আতৰি আহিলে আৰু আহি ই ডক্টৰজনৰ লেফ্ট হেৰিলে লেপলে এটো লিডাৰ কৰি গল লেপ মানে কুচলে তেওঁ ভৰি বহি থকা কুচলে ই আতৰি আহিল from there it crept onto the table and moved towards the mirror তাৰ পৰা ই কি কৰিলে লাহে লাহে টেবুলৰ ওপৰত থকা যোনখন মিৰৰ আছিল হেফালে উঠি তাৰ মিৰৰখনৰ ফালে আগবাঢ়ি গল perhaps it wanted to enjoy its reflection at closer quarters maybe হয়তো হাফতে নিজৰ ৰিফ্লেকশনটো আৰু ওচৰৰ পৰা চাব বিচাৰিছিল এনজয় কৰিব বিচাৰিছিল সেইকাৰণে উঠি গল মিৰৰৰ ওচৰলে I was no mere image case cut in granite I was suddenly a man of flesh and blood still holding my breath I got up from the chair I quietly went out through the door into the veranda from there I lit into the yard and ran for all I was worth আৰু যেতিয়া হাফতে উঠি গল মিৰৰখনৰ ওচৰলে হেতু মুহূৰ্ততে কি হল ডক্টৰজন was no longer a mere image cut in granite তেওঁ হেতু মুহূৰ্তত আৰু ষ্টন হৈ নাথাকিলে অথনিৰ পৰা তেওঁ ষ্টেচু নিচিনাকে আছিল কিন্তু যেতিয়া হাতে উঠি গল হেতু মুহূৰ্ততে তেওঁ পূৰ্ণ ফ্লেশ এণ্ড ব্লাডৰ মানুহ হৈ পৰিল আৰু হেতু মুহূৰ্ততে তেওঁ কি কৰিছে নিজৰ ব্ৰেকটো হোল্ড কৰি ৰাখিছে হোল্ড কৰি তেওঁ চেয়াৰৰ পৰা উঠিলে উঠি লাহে লাহে ৰুমৰ পৰা বাৰান্দালে ওলাই আহিল বাৰান্দালে ওলাই অহা পাছত কি কৰে তাৰ পৰা এটা বাৰান্দাৰ পৰা জপিয়ালে ইয়াৰ্ডখনলে চোতাললে জপিয়াই তাৰ পৰা পুৰা দৌৰিবলৈ ষ্টাৰ্ট কৰে ঠিক আছে অকল তেওঁ হেতু মুহূৰ্তত এটাই ভাবিছিলে যে কি ধৰণে নিজৰ প্ৰাণটো বচাই তাৰ পৰা ওলাই পলাব পাৰে few each of us heaved a sigh of relief আৰু এই ষ্টৰিটো শুনি পেলাই এখিনলৈকে ডক্টৰজনে তেওঁ ষ্টৰিটো কৈ আছে নিজৰ টেলটো কৈ আছে যোনটো এক্সপেৰিয়েন্স হৈছে হেতু শুনি সকলোৱে কি কৈছে few বুলি কৈছে অৰ্থাৎ মানে সবে এটা ৰিলিফৰ এটা শুনিয়া আহিছে somebody asked doctor is your wife very fat আৰু তেনেকুৱাতে কোনোবা এজনে কোৱেশ্চন কৰিলে যে আপোনাৰ ওয়াইফ গৰাকী হসকে বহুত ফেট নেকি No, the doctor said, God willed otherwise. My life companion is a thin, reedy person with the gift of a spinster. কিন্তু ডক্টৰজনে কৈছিল নহয় গডৰ প্ল্যান বেলেগ আছিল গডে বেলেগ ধৰণে বিচাৰিছিল আৰু তেওঁ লাইফ পাৰ্টনাৰ গৰাকী অৰ্থাৎ তেওঁ ওয়াইফ গৰাকী যথেষ্ট ক্ষীণ এণ্ড ৰিডি ঠিক আছে ৰিডি মানে হৈছে যাৰ হাই পিচ ভইচ থাকে তেনেকুৱা এজন মানুহ আৰু উইথ দ্য গিফট অফ আ স্প্ৰিন্টাৰ মানে হৈছে খুব ফাষ্ট ৰানাৰ ঠিক আছে যোনে বহুত বেছি স্পীডত দৌৰিব পাৰে গতিকে কৈছে যে তেওঁ ওয়াইফ শকত নাছিল কিন্তু যথেষ্ট ওখ আছিল আৰু তেওঁ খুব জোৰত দৌৰিব পাৰে যেতে ডক্টৰজনে বিচাৰিছিল যে তেওঁ ওয়াইফ গৰাকী ফেট হ'ব যাতে তেওঁ দৌৰিব নোৱাৰে
Someone else asked, Doctor, when you ran, did the snake follow you? আৰু তাৰ পাছত বেলেগ কোনোবাজনে কোৱেশ্চন কৰিলে যেতিয়া আপুনি দৌৰি পলাই গৈছিল হেতু মুহূৰ্তত স্নেকটোৱে আপোনাৰ পিছা কৰিছিল নেকি বা স্নেকটো পিছে পিছে গৈছিল নেকি The doctor replied, I ran till I reached a friend's house. Immediately, I smeared oil all over myself and took a bath. আৰু ক'লে যে ডক্টৰজনে তাৰ পৰা পলোৱাৰ পাছত কি কৰে তেওঁ এজন ফ্ৰেণ্ডৰ ঘৰলৈ গ'ল আৰু ফ্ৰেণ্ডৰ ঘৰত যোৱাৰ পাছত তেওঁ অইল গোটেই নিজৰ বডিতে লগালে ঠিক আছে স্মিয়াৰ কৰা মানে হৈছে নিজৰ গোটেই বডি অইল সানি ল'লে আৰু তাৰপিছত তেওঁ গা ধুলে I changed into fresh clothes. The next morning at about 8:30, I took my friend and one or two others to my room to move my things from there. তাৰ পাছত তেওঁ কি কৰিলে তেওঁ ফ্ৰেছ ক্লথ হলে চেঞ্জ কৰিলে গা ধুই আৰু পিছদিনাখন যেতিয়া আহিছে ৰাতিপুৱা 8:30 মানত তেওঁ নিজৰ ফ্ৰেণ্ডজনক লৈ আনিছে আৰু লগত এজনমান দুজন মানুহ লৈ আনিছিল যাতে তেওঁ নিজৰ ৰুমৰ পৰা বস্তুখিনি উলিয়াই আনিব পাৰে কাৰণ তেওঁ ৰুমটো শিফট কৰিব লাগিব But we found we had little to carry. কিন্তু তাতে গৈ কি দেখা পালে তেওঁ ৰুমটোত খুব কম বস্তু আছে যোনখিনি তেওঁ তাৰ পৰা মুভ কৰিব লাগিব Some thief had removed most of my things. The room had been cleaned out, but not really. The thief had left behind one thing as a final insult. আৰু তাৰ পাছত কৈছে তেওঁ ৰুমত কিহৰ কাৰণে বেছি বস্তু নাছিল কাৰণ কোনোবা চোৰ আহিলে আহি গোটেই বস্তুবোৰ চুৰ কৰি লৈ গ'ল ৰাতিয়ে ঠিক আছে কিন্তু চোৰটোৱে কি থৈ গৈছে এটা লাষ্ট এটা বস্তু থৈ গৈছে ইনসাল্ট নিচিনা কৰি আৰু হেতু কি হয় বুলি কোৱেশ্চন কৰে নাৰেটৰজনে কোৱেশ্চন কৰিছে what was that the doctor replied my vest the dirty one the fellow has such a sense of cleanliness the rascal could have taken it and used it after washing it with soap and water আৰু হে চোৰটোৱে কি বস্তু থৈ গ'ল যোনটো তেওঁ লেতেৰা গেঞ্জি আছিল যোনটো খুলি তেওঁ উলমাই ৰাখিছে হে লেতেৰা গেঞ্জিটো ৰাখি থৈ গৈছে তাৰপিছত ডক্টৰজনে কৈছে যে হি চুৰ হয় বাট তাৰ মানে একদম সেন্স অফ ক্লিনলিনেছটো বহুত বেছি আছিল হয়তো হেকাৰণে হি এটো ৰাখি গ'ল আৰু হি হয়তো এটো লৈ গৈ পেলে ধুই আৰু ইউজ কৰিব পাৰিলহেতেন Did you see the snake the next day doctor আৰু তাৰ পাছত আৰু কোনোবা এজনে কোৱেশ্চন কৰিছে পিছদিনাখন ডক্টৰজনে আৰু স্নেকটো দেখিছিল নেকি The doctor laughed. I have never seen it since. It was a snake which was taken with its own beauty. আৰু তাৰ পাছত ডক্টৰজনে হাঁহি হাঁহি ক'লে যে তেওঁ আৰু কেতিয়াও তাৰ পাছত দেখা নাই স্নেকটো আৰু এই স্নেকটো কেনেকুৱা আছিলে যোনটোৱে নিজৰ বিউটিক দেখিয়ে মুভ হৈ গৈছিল ঠিক আছে টেকেন উইথ মানে হৈছে এট্ৰেক্টেড বাই কাৰণ নিজৰ বিউটি বা নিজৰ ৰিফ্লেকশ্যনটো মিৰৰত দেখি কি হৈছিলে স্নেকটো ডিষ্ট্ৰেক্ট হৈ পেলাই গুচি গৈছিলে নিজকে আৰু অলপ চাবৰ কাৰণে নহয় জানো গতিকে কৈছে যে এই স্নেকটো এনেকুৱা আছিলে যোনটোৱে নিজৰে বিউটি বা এট্ৰেক্টেড হৈছিল আৰু এটোৰ অথৰ হৈছে ভাইকম মুহাম্মদ বাশিৰ আৰু ট্ৰান্সলেট কৰিছে ভি আব্দুল্লাহ ঠিক আছে এটো হৈছে তোমালোকৰ ষ্টৰীটো এটো খুব এটা হিউমাৰাস শৰ্ট ষ্টৰী হয় আই হোপ তোমালোকে ক্লাছটো এনজয় কৰিছা আৰু বাকি চেপ্টাৰবিলাক পঢ়িবৰ কাৰণে চাই থাকা এস্পায়াৰ একাডেমি থ্যাংক ইউ